Hello guys, holy moly. Holy moly guys. And this is the barbecue. Our Mangso brand, Mr. Lala. This is barbecue. Brand. He is making so by the barbecue. Chicken. Smoked chicken. Give me one stick. Yeah. Guys, Cheng Eng is back. Hi guys, So guys, আমি এটা জানি গৈ আছো বৰ্তমান সো এটা আমাৰ যিটো জানি হয় এইটোত মানে আমাৰ লগত আছে প্ৰায় 9 মান আছে সো এই জানিটোৰ মানে আপোনালোকক দেখাই গৈ থাকিম আপোনাক হেকৰ লাগে আমি বৰ্তমান আপোনালোকে সক মোৰ ভিডিওটো যেতিয়া আপোনালোকে হেকৰ লাগে চাব তেতিয়াহে আপোনালোকে গম পাব সো এটো মানে মই আপোনালোকক বৰ্তমান নকম হয় কোন কোন জাগাৰ লৈ গৈ আছো সো মোৰ লগত কোন কোন গৈ আছে মই এবাৰ আপোনালোকক ফটোখনে দেখাই দিছো এবাৰ সো এ আমাৰ সিনময় কৈছে আজাম পানী বটল পানী কৰে নিছেবেন লগত এলিনা আছে ইয়া জানে কি ফলে আমাৰ এফালে আমাৰ সংগীতা আছে তাৰ পিছত এফালে আমাৰ লগত এটাঞ্জু হয় স্মৃতি তাৰ সেইফালে নাম নোপোৱা চলে এজনী আছে সেই আছক এতিয়ালৈকে নামটো পোৱা নাই কিন্তু হা তাই মানে কম বুলি কৈছে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব যদি আপোনালোকৰ জানিব মন আছে নামটো তাই তেতিয়া জনাই দিব ঠিক আছে সো গাইস এসক ডিমাপুর আমি পালোহি এসক আমার এজন এজনকে আমার যোনবিলাক মেম্বারবোৰ নামিবলে ধৰিছে হাই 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 ফাইনালি মুকৰ ডিমাপুর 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 ফাইনালি আমি ডিমাপুর পালোহি ইয়া ডিমাপুর ওয়েটিং ৰুমত আছো ষ্টেচন সো আমি ইয়াতে 3টামান বজালৈকে থাকিম 3টামান বজাৰ পিছত আমি কহিমাৰ কাৰণে ওলাই যাম ইয়া ডিমাপুর ওয়েটিং ৰুম সো এয়া মোৰ এয়া ভণ্টি Why now? Hi, what? Hi. Chill out. We're waiting room for us to come. Hi guys, Cheng Eng is back. Cheng Eng is back, guys. এই সব কাক লগ পালো আমাৰ মাকুমৰ মিস মিষ্টাৰ অভিনৱ শইকীয়া ইয়াত দেখিছে আপোনালোকে তেওঁ মানে মোক লগ কৰিবলৈ আহিলে ডিমাপুৰত তেওঁ ইয়াতে থাকে মাছ নেখাই চব 12টা বজাত লগ কৰিব আহিছে দেখিলে ইয়াৰ হৈছে ককাই ভাই মৰম নিজৰ জেগা মাকুমৰ ল'ৰা হয় লগ পালোঁ আমি ভাল লাগিলে হয় নাই কেনেকুৱা লাগিছে তোমাৰ লগ পাই এতিয়া আমি ষ্টেচনৰ বাহিৰৰ পৰা ওলালোঁ ইয়াৰ চব মোৰ পিছফালে আহি আছে গোটেই লগৰবোৰ চ' হা চোৱা আমি এইখন বুক কৰিছোঁ এতিয়া এইখনতে যাম আমি এই গাড়ীখন এতিয়া আমি গোটেই বস্তুবোৰ ভৰাই লৈছোঁ ইয়াতে সো গাইজ ফাইনেলি আমি কহিমা পাই গ'লোঁ এয়া কহিমা পালোঁ ঠাণ্ডা লাগিছে গাইজ কি কৰিম এতিয়া সো গাইজ ফাইনেলি আমি জপ' ভেলীৰ মেইন যোনটো পইণ্ট হয় এই পইণ্টটোলৈ আমি পালোঁহি এয়া চব আপোনালোকে দেখাইছোঁ মই এইটো পইণ্টত এইটো পইণ্টেদি আমি ওপৰলৈ উঠি যাব লাগিব সো আমি গোটেই এয়া দেখিছে গোটেই বস্তুবোৰ আমি এতিয়া এই আমাৰ সেই ককাইদেউজনে আমাক আনিলেহি ইয়ালে গাইজ জাৰ্ণি আমি ষ্টাৰ্ট কৰিছোঁ ইয়াত যা ষ্টাৰ্টিঙহে মোৰ অৱস্থা বেয়া হ'ল চক দুশটামান দুশতকৈ ওপৰ চিৰি অতিক্ৰম কৰিলোঁ চ' মানে কি হ'লে আচক কৈছে অলপ ৰেষ্ট ল'ম বুলি ক'লে চ' সেইটো কাৰণে ৰখি দিলোঁ আৰু একো নাই ত' একেলগত আহিছোঁ যেতিয়া ৰখি দিব লাগিব আৰু দুজনমান এই চিৰি দি ওপৰলৈ গৈ আছে বৰ্তমান একো নাই অলপ দেৰি ৰখি দিয়াটো একো আপত্তি নাই এই ডাইলগটো দি দিয়া আকৌ তাঞ্জু ডাইলগটো কি আছিলে ই তাঞ্জু ডাইলগটো দিছিলে আমি চক একদম ডাৱৰ মাজত আছো বৰ্তমান গোটেই হাবিৰ মাজত ইয়াত আহিছে চ' কি হ'ল বৰ্তমান আমি অলপ ৰেষ্ট লৈছোঁ ইয়াত মানে তেওঁলোকে খানা ওলাইছে ইয়াত চক খানা ওলাইছে ৰ'ব আমাৰ লালাই মেগী বনাইছে মেগী তাৰপাছত চিন্ময়ৰ ওপৰত ডাইৰেকশ্যন দিছে তাৰপাছত এই কক মাইনাজনী আপোনাৰ নামটো খালি মই এতিয়া নকওঁ দেই কক মাইনা বুলি কৈ থ'ম এই একচুৱেলি তাৰ মাইনা হয় মাইনাই অ'টছ খাইছে এয়া অ'টছ তাৰপাছত এইফালে আমাৰ মেডামে এই গ্লুকণ্ডি গ্লু আৰু কণ্ডি গ্লুকণ্ডি খাইছে তাৰপৰা সেইফালে আমাৰ মাইনা দুটাই এনেই খেলা খেলি কৰিছে কিবা কিবি তাৰপিছত এয়া আমাৰ নেউল নেউল কি কৈছা তুমি অ' বিচাৰ পাইছা চ' আমি ব্ৰেকফাষ্ট কৰি আকৌ আমি ওপৰলৈ উঠি গৈ থাকিব লাগিব চব একদম ওপৰলৈ আপোনালোকে দেখিছে ধোঁৱা ধোঁৱা হৈ আছে সেইখিনি চব ধোঁৱা ধোঁৱা হৈছে আমি তালৈ যাব লাগিব সেই ধোঁৱা ধোঁৱাখিনি দেখিছে আপোনালোকে তাৰ পাৰ কৰিও আমি প্ৰায় আৰু ডেৰ দুই আৰু 3 ঘণ্টামান আমি খোজকাঢ়িব লাগিব প্ৰায় ত' আৰু 3 ঘণ্টামান খোজকাঢ়িহে আমি এই লোকেশ্যনটোত পামগৈ আমি দেই চ' চক গাইজ চক কেনেকুৱা ভয়ানক জেগা দেখিছে আপোনালোকে ত' আপোনালোকে চব জেগাখিনি কেনেকুৱা এনাৰ্জি
So guys, this place is very dangerous. See the place, guys. Yeah, love our Marcus Kings guy yesterday. Sindhoi, please get a video ready, Mamuk. Yeah, Marcus, main check out, Marcus. Yes, come on, you can do it. Yes, Maina, you can do it, Maina. Yes, I'll tap those, Maina. Nala bola hun. So apnaloke dekhise rasta tu kene dhoron. This is called trekking, guys. This is called trekking and trekking and trekking. Guys, so kene kwa jaga dekhise. Stepu so apnaloke proper stepu no hoy. Ebu cement di bona no hoy. Just simple step hoy tu. Ya koy hosa morom. 50 bochor morom. তেওঁলোকৰ ভাল পোৱা 50 বছৰ বিয়া হোৱা 50 বছৰ হ'ল পঞ্চাশ বছৰৰ মৰমৰ ফল চি দ্য ৱে ইজ দ্য ভেৰি ডেঞ্জাৰাছ ৱে এভৰি হুৱেৰ জাংগল এণ্ড জাংগল এণ্ড জাংগল চি গাইজ আই জাষ্ট কেম ফ্ৰম দিছ ৱে গাইজ আমি পাই গ'লোহি একদম টপত আছোঁ এতিয়া বৰ্তমান একেবাৰে টপত আছো পাহাৰৰ একেবাৰে টপত একদম পাহাৰৰ একদম টপত আছো আমি ইয়াত আহিছে ফটো ছেশ্যন চলি আছে আমাৰ লালা ভাই আমাৰ লালা ভাই গামোচা ৰলে এয়া গাইজ ফাইনেলি আমি আমাৰ ডেষ্টিনেশ্যন পাই গ'লোঁ আমি ডেষ্টিনেশ্যন পাই আছো আমি টেন ল'লোঁ ইয়াত আমাৰ টেন আৰু এইটো মোৰ টেন এইটো মোৰ টেন হয় মই দেখাইছোঁ আপোনাক এইটো মোৰ টেন দেখিছে আপোনালোকে ইয়াত আপোনালোকৰ আগত দেখাইছোঁ ইয়াত লগ পালোঁ মই নাগালেণ্ডৰ ফ্ৰেণ্ড দে আৰ মাই ফ্ৰেণ্ড দে আৰ এনজয়িং লট হেল্ল' ব্ৰাদাৰ Hi guys, so this is our tent and I am here inside my sleeping bag. This is my sleeping bag and I'm sleep with this man Lala. Hello Lala bhai, how's the Jos? Chill na? Fitness. So guys, here we are sleeping. So in my so guys, one of my brother, he wants to do poo but we won't able to go, we won't able to go. Oi. There with poo. Get it. So guys, hey, can I keep it?